মুড খাই খাইছে মানে এনেকুৱা নিচিনা চিমটম এটা থাকে ন অক্সিজেন লেভেল কমিলে গুৰুডংমাৰ তো সেইটো নহ'লে উপায় নাই 12 কিলোমিটাৰ পিছত আমি পাম গুৰুডংমাৰ অ' বাই গড Alright guys, good morning from Lachen. Welcome back to my YouTube channel. Hello, Jwagale, gang group of Lachen Balu here. Pile, and today ride is Lachen to Gurudongmar. Kali ki hole moto blogging. Apna kya Lachen North Sikkim ko mile jodo first jodo heavy hoy. Permit check post hoy. Check post tor. Amak GoPro camera mo off koi bolle thik ase. To GoPro camera off koi bolle mane to full off mane ban ase GoPro bolle kholle. Deposit koi bolle mane GoPro camera rokha jim bolle kholse. Tachar ami request kholu je thik ase. Ami video na bana. Mane helmet loga bo mana koi se thik ase. Kholu request kholu je helmet or ami no loga. Bar amak loja bolle diok. Mani le ঠিক আছে লৈ যোৱা তোমালোকে তেতিয়াহ'লে এতিয়া মটৰ ব্লগিং নাপাব ঠিক আছে মানে কি হৈছে গুৰুডংমাৰত মানে বহুত মটৰ ব্লগিং কৰি কৰি যায় ন এইটো মানে এইটো চাইনা বৰ্ডাৰ হয় মানে আৰু কিছুমান ৰেষ্ট্ৰিক্টেড এৰিয়া থাকে আৰ্মি চেকপোষ্টৰ পৰা আৰম্ভ কৰি আৰ্মিবিলাকে ধৰক কেনেকৈ গম পাব গুৰুডংমাৰটো লগোৱা থাকিলে ৰেকৰ্ডিং হৈ আছেনে নাই চ' সেইটো কাৰণে বেন হৈ আছে আৰু যদি কেনেবাকৈ লগাই থকা পাই যায় মাইক মানে গুৰুডংমাৰটোৱে হওক লগা হ'লে মাউণ্ট হওক ঠিক আছে সেইকেইটা যদি হেলমেটো দেখে তেতিয়াহ'লে চিজ হ'ব চব গ্ৰুপৰ চিজ হ'ব চ' ৰিক্স নলওঁ মটৰ ব্লগিং নাপাব আজি গুৰুডংমাৰত বাকী ভিডিঅ' বনাব ট্ৰাই কৰিম মই বা যিয়ে নহওক ঠিকে আছে এতিয়া আমি যাব ওলাইছোঁ ইয়াতে আছিলোঁ মই টাকচাং ৰেচিডেঞ্চি লাচেন নৰ্থ ছিকিম আৰু বহুত ভাল প্ৰপাৰ্টি হয় আপোনালোকে আহিব পাৰে পাহাৰত চক চব ক্লাউড হৈ আছে বহুত ঠাণ্ডা ব্ৰিফিং হৈ গ'ল চব ৰেডি অলৰাইট গাইজ ত' ইয়াতে অকণমান সময় ৰখিছোঁ আৰু বাইকছ আছে ফটো শ্বুট কৰিলোঁ বহুত ধুনীয়া ভিউ আছিলে ইয়াত আৰু চক চব চাইডে আৰু বহুত হাত কঁপি গৈছে ঠাণ্ডাত আমাৰ বাইকছ গাইজ তো পাৰ্মিশ্যন পাইছোঁ মানে আৰ্মি অফিচাৰজনক আমি সুধিছিলোঁ কৈছে যে আৰ্মি যিবোৰ এৰিয়া হয় সেইবোৰত তোমালোকে ভিডিঅ' নবনাবা বাকী তোমালোকে গ্ৰুপো লগাব পাৰিবা আৰু মোৰ মাতটো ইমান বেয়া আহি আছে মোৰ মাইকটো বেয়া হৈ গ'ল মাইকটো সেইটো কাৰণে খুলি দিলোঁ এণ্ড নাজাৰা চাওক ভিউ চাওক গাইজ ৱাও অ' মাই গড কিয় হোৱা ভাই লোক তো গাইজ ভিউ চাওক এবাৰ ৱাও আৰু বহুত টুৰিষ্ট আছে বহুত টুৰিষ্ট আছে ৰিভাৰখন চাওক আৰু মাউণ্টেইনবোৰ চাওক চব স্ন'ফল হৈ আছে মাউণ্টেইনত চব স্ন' হৈ আছে মাউণ্টেইন গজব ভাল চাওক গজব নোৱাৰো তো মানে মই আপোনালোকক ক'বলৈ পাহৰি গৈছিলোঁ আমি এতিয়া আছোঁ প্ৰায় আমি প্ৰায় নহয় আমি 15,000 ফিটত আছোঁ 17,000 হয় গুৰুডংমাৰ লেক হাইটটো অ'কে তো চেলাপাছ কৰিছিলোঁ মই 13,800 তাৰপিছতে আপোনাৰ বমলাইটো যোৱা নহ'ল বমলাই ৰাস্তাটো এইপিনে গুচি যায় বাট আমি লেফ্টৰ পিনে গুচি গৈছিলোঁ মাধুৰী লেক তাতো প্ৰায় 15,000মান হাইটে আছিলে আৰু এতিয়া 17,000ত কৰিবলৈ গৈ আছোঁ ৰাইট অ'কে তো এটা এক্সাইটমেণ্টহে আহিলে বহুত আৰু চাওক না ভিউ চাওক না দাদা চাওক না আমিত চেকৰ ছেকেণ্ড পষ্টটো পামগৈ আমি অলপ পিছত আৰু ফাৰ্ষ্টটো পাই আহিলোঁ আৰু ফাৰ্ষ্ট ছেকেণ্ড পষ্টতে মই আমিত ফুৰি আমি অফিচাৰজনক ফুৰিছিলোঁ যে ভিডিঅ'গ্ৰাফি কৰিব পাৰিম নে নোৱাৰিম ক'লে যে তোমালোকে হেৰিত নকৰিবা আৰু যোনটো ৰেষ্ট্ৰিক্টেড এৰিয়া ফটোগ্ৰাফি নট এলাউড এইবিলাক লিখা য'ত থাকে আৰু যোনটো আৰ্মি এৰিয়া তাত নকৰিবা বাকী এনেই ভিউবিলাকৰ ফটো ভিডিঅ'গ্ৰাফি কৰিব পাৰা তো ডেট হয় ভিডিঅ'গ্ৰাফি কৰি আছোঁ আৰু এটা কথা হ'ল কি মানে যিটো আপোনালোকৰ চেকপোষ্ট ন লাচেনৰ পৰা ওলাওঁতে দুটা চেকপোষ্ট পৰিব এতিয়া ফাৰ্ষ্টটো আমি পাৰ হৈ আহিলোঁ আৰু ছেকেণ্ড চেকপোষ্টটো 10টা বজাৰ পিছত সেইটো চেকপোষ্ট আপুনি পাৰ কৰিব লাগিব 10টা বজাৰ আগতে সেইটো চেকপোষ্ট পাৰ কৰিব লাগিব মানে 10টা বজাৰ ভিতৰত আপুনি পাৰ কৰিব লাগিব ঠিক আছে চ' কিমান সোনকালে লাচেনৰ পৰা ওলাব লাগিব সেইটো আচলতে নিজে ক'ব আমি 5টা বজাত ওলাইছোঁ আজি চফেদ মাউণ্টেইন হোৱাইট মাউণ্টেইন না আকাশৰ কালাৰটো চাওক ফুল অফ ব্লু অনলি ব্লু চাওক ব্লু এই একো দেখা নাপায় খালি ব্লু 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 পিয়ৰ ব্লু অলপো অলপো ক্লাউড নাই কেনেকুৱা মজা লাগিছে
Wow. So side khali pahar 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 rasta condition dolob ba aur just dolob agor ami itu checkpoint mane second number jundu checkpoint gurudongma lake le duta checkpoint thake thik ase second number checkpoint par hoilo aur tar gopo not allow aur 15000 feet ami cafe sahaka gota khalu sobe 15000 world's highest cafe rasta condition te alomon khal le aise wow beautiful man beautiful বিদ্যা পুরা ফর্মত বিদ্যা পড়ি গেল মানে এনেকুৱা ব্রিজ থাকে ন লোহাৰ ব্রিজ লোহাৰ ব্রিজৰ মাজতো যে ফটা যাব লাগে ন সাইডৰ পৰা পুৰা স্লিপৰি হৈ থাকে বাকী সাইডক যে লৈ গ'ল ভাই চাহ নাজাৰা দেখো ও মাই গড চাবৰা ও ক্যা হি বলনা হোটেল দিও এক নম্বর ফুল হোটেল দিও আর বিশ্ব বন্ধ উঠে ওয়াও মান ধুনিয়া জায়গা আছে আমার ইন্ডিয়াত ঠিক আছে মান ধুনিয়া নেক্সট লেভেল বিউটি ওকে গুরুডংমা 12 কিলোমিটার ইয়েস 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 আৰু 12 কিলোমিটাৰ পিছত আমি পাম গুৰুডংমা আৰু বাই গড আমি এতিয়া বেছি টাইম নাই আৰু জীৱনে ওচৰ চাপে এক্সাইটমেণ্ট লেভেল বহুত বাঢ়ি বাঢ়ি আহি আছে ৱাও বাগৰ ফৰ্ম শ্ল' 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 চবখিনি ধুনীয়া চাই বগাই দেখিব চব কেনেকুৱা এটা মানে সৌন্দৰ্য চাব না অলৰাইট গাইজ তো চাওক আৰু গুৰুডংমাৰ লেক যোৱা ওপৰৰ ৰাস্তাটো মানে এনেকৈ চব চাইডে চালি পিনে এইপিনে গৈ তালৈকে যাম গোটেই চাইড যাম লাগি আছে আৰু চাব পাৰে চব বৰফ চব স্ন' জামটো চাওক ইয়াৰ পৰা গৈ এনেকৈ গৈ এনেকৈ গৈ এনেকৈ বহুত আপ হয় আপলৈ উঠিব লাগিব আমাৰ শইকীয়া আছে শইকীয়া কেনেকুৱা লাগিছে অক্সিজেন মুখা চুখা পাইছেনে বহুত ঠাণ্ডা ৰ'দটো দি আছে কিন্তু ঠাণ্ডা মানে মাইনাছতে আছে লাইট গাইজ তো ইমান বেড লাক লেকলৈকে যাব নোৱাৰিলোঁ কাৰণ চব গাড়ী জাম লাগি আছে ইয়াৰ পৰা মই আপোনালোক তেতিয়া দেখাইছোঁ যে বহুত টাইম ৰখিলোঁ এঘণ্টা ডেৰ ঘণ্টা ৰখিলোঁ আৰু বেছি টাইম ইয়াত ৰখিব নোৱাৰিলোঁ এইটো হাই এল্টিটিউড জেগা হয় বেছি টাইম ৰখিব নোৱাৰি কোনো কাৰণে নোৱাৰি বেছি টাইম ৰখিবলৈ অক্সিজেন লেভেল কমি আহে মোৰ শইকীয়াৰ অক্সিজেন লেভেলটো অলপ কমি আহিছে মানে চকু মুঠ খাই খাই আহিছে মানে এনেকুৱা নিচিনা চিমটম এটা থাকে ন অক্সিজেন লেভেল কমিলে মানুহ তাহাঁত ওপৰতে গুচি গৈছে কিন্তু ঘূৰি আহিছে নে তালৈকে যাব পাৰিছে সেইটো নাজানো দীপ্তা এইপিনে গুচি গ'ল তললৈ মই যাবগৈ লাগিব কাৰণ যিটো জাম লাগিছে কোনো পধ্যে যাব নোৱাৰি তাত ঠিক আছে তো ইমান টাইম ইমান দিন কষ্ট কৰি আহিছিলোঁ অনলি গুৰু অনলি ফৰ গুৰুডংমাৰ তো সেইটোও নহ'লে উপায় নাই এতিয়া অক্সিজেন আকৌ কেতিয়াবা আহিব পাৰিম যদি জীৱনটো ওপৰত খেলিবতো নোৱাৰিম ন মোৰ ইমান প্ৰব্লেম দিয়া নাই ঠিক আছে প্ৰব্লেম আমাৰ শইকীয়াৰ হৈছে অলপমান ঠিক আছে এতিয়া কি কণ্ডিশ্যন হৈছে নাজানো অলৰাইট গাইজ তো সি অলপ আগত আছে ৰাস্তাটো জাষ্ট অকণমান যায় আৰু মানৱদান এতিয়ালৈকে অহা নাই আৰু আমি হাই এল্টিটিউডতে আছোঁ চ' তললৈ গুচি যাওঁগৈ এতিয়া নামি যাওঁ আৰু বেছি টাইমত থাকিলেতো অশান্তি কৰিব প্ৰব্লেম কৰিব জাষ্ট অক্সিজেন লৈছোঁ অলপ অলপ গাইজ তো মানৱদাহঁতে লেক চাই আহিলে গৈ মানৱদা কেনেকুৱা ফিলিংছ উপায় নাই দিয়া শইকীয়া শইকীয়াৰ কাৰণে হৈ গ'ল একচুৱেলি শইকীয়াৰ বহুত বেয়া প্ৰব্লেম হৈ গ'ল মানে বেয়া প্ৰব্লেম মানে কি এইটো মাউণ্টেইনতো হয় হাই এল্টিটিউডত থাকিলে তাৰ অক্সিজেনৰ প্ৰব্লেম হ'ল আকৌ অক্সিজেন চক্সিজেন আমাৰ এটা অক্সিজেন গেছ লৈ গৈছিলোঁ বুলিহে নহ'লে তাতো দিগদাৰ হ'লোৱে আমি ওপৰত গৈ পেলাই ৰখি আছোগৈ অক্সিজেন চিলিণ্ডাৰৰ কাৰণে সিহঁতৰ প্ৰব্লেম আছে তথাপিও মানৱদাৰ জোচ কিন্তু মানিবলগীয়া মানৱদাৰ পূৰা গৈছে অ'কে বহুত ঠাণ্ডা ইয়াত আৰু ইয়াতে জাষ্ট মেগী চেগী খাই ল'লোঁ তাৰপিছত আজি লাচেনত থাকিম আৰু লাচেনত থাকি পেলাই গোটেই কথাবিলাক আপোনালোকৰ পাতি আছোঁ কি কৰা যায় কি কৰা নাযায় বহুত ঠাণ্ডা কপি আছোঁ এনেকৈ আৰু দীপ দাই পিনে আছে অ'কে
guys, lunch koilo, Maggie lunch koilo aji. Lunch koi ahi aso shock, koi bhi flavor shock. Ito shock. Kena koi aise rahi se. Ute tower bilak, cloud bilak shock kena koi aise. Okay guys, so I am going to Lachen. I was going to Lachen, but I was planning to cancel. I was going to cancel. So today I am going to see that I have done some video on Gurudongmar Lake. So I have done some video on Gurudongmar Lake. I am going to see that I have done some video on Gurudongmar Lake. I am going to see that I have done some video on Gurudongmar Lake. I am going to see that I have done some video on Gurudongmar Lake. I am going to see that I have done some video on Gurudongmar Lake. I am going to see that I have done some video on Gurudongmar Lake. কিন্তু সাবিটা লাকট নাই কি গৰিম এতিয়া জিখিনি জাম নহয় প্ৰায় আধা ঘণ্টা তিনি ঘণ্টা সময় তাতে ফসি আছো আৰু সৈকা অৱস্থা বহুত বেয়া হৈ গল অক্সিজেন টাকাক দিব লগা আছে অক্সিজেন যেটো কেন আছিল অক্সিজেন জন্য বটল এটো লৈ গৈছিল তাৰ কাৰণে কোনকালে নমাইলো আহিলো তিনি ঘণ্টা মান ফসি আছো তাতে তিনি ঘণ্টা তো এনেকুৱা হাইলটো থাকিলে তো দিগদাৰ ন তো বহুত মানু আজি গুছি গুছি আহিলে যেটো ইমানে আছিল আজি আপোনালোকে ভাল নাপাবো ইমান স্যার মানে ভালকে বনাব পাৰ নাই মাইকটো খালি ঢোকা দিলে আজি মাইক নলোৱাকে বনাইছো ভাল নাপাবো ইমান তথাপিও লাইক শেয়ার এটা কৰিব ইমানে আছিল বাই বাই আকৌ নেক্সট ভিডিঅ'ত লগ পাই আছো